আজিকালি বহুতে মাইগ্রেনটৰ সমস্যাত ভুগা পৰিলক্ষিত হৈছে মাইগ্রেনটৰ ফলত তীব্র মূৰৰ বিষ হয় যাৰ ফলত মগজে সঠিকভাৱে কাম কৰিব নোৱাৰে হিহে আজি আমি লাইফষ্টাইলত আলোচনা কৰিম মাইগ্রেনটৰ পৰা হাত হাৰিবলৈ কি উপায় অবলম্বন কৰা উচিত নমস্কাৰ প্ৰাগ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মাইগ্রেনত আক্রান্ত লোকসকল বমি আৰু মূৰ ঘূৰোৱা সমস্যা সঘনাই দেখা দিয়ে মাইগ্রেনৰ পৰা নিজকে ৰক্ষা কৰিবলৈ আপুনি কেনে ধৰণৰ জীৱনশৈলী গ্ৰহণ কৰিব লাগে জানো আহক মাইগ্রেনৰ পৰা হাত হাৰিবলৈ উপায় মানসিক চাপৰ পৰা আঁতৰি থাকক বৰ্তমানৰ জীৱনত হেঁচা আৰু দায়িত্বৰ বাবে মানসিক চাপ হোৱাটো নিশ্চিত ইয়াৰ আঁৰত কাৰণ হৈছে পৰিয়ালৰ সমস্যা প্ৰেম বা বন্ধুত্বৰ প্ৰতাৰণা টকাৰ অভাৱ আদি বিভিন্ন কাৰণ থাকিব পাৰে কিন্তু যিকোনো পৰিস্থিতিত নিজকে সুখী কৰি ৰখাটো অত্যন্ত প্ৰয়োজন অন্যথা মাইগ্রেনৰ আশংকা বৃদ্ধি পাব পাৰে পৰ্যাপ্ত পৰিমাণে টোপনি যোৱা বিশ্বৰ স্বাস্থ্য বিশেষজ্ঞসকলৰ মতে এজন সুস্থ মানুহে গোটেই দিনটো প্ৰায় 7-8 ঘণ্টা টোপনি যাব লাগে যদি আপুনি এই ঘণ্টাতকৈ কম হয় তেন্তে আপুনি নিজেই মাইগ্রেনক আমন্ত্ৰণ জনোৱাৰ নিচিনা হয় গতিকে যিমান পাৰি আপুনি টোপনিটো সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰক ছাতিৰ ব্যৱহাৰ আপুনি নিশ্চয় প্ৰায়ে লক্ষ্য কৰিছে যে গ্ৰীষ্মকালত মাইগ্রেনৰ সমস্যা অলপ বেছি হয় সাধাৰণতে যেতিয়া আমি ৰদত থাকোঁ বা তেতিয়া আমাৰ মূৰৰ তীব্ৰ বিষ হয় ৰদত কমকৈ ওলাই যোৱাটো ভাল যদিহে বাহিৰলৈ ওলাই যোৱাটো বাধ্যতামূলক হয় তেন্তে ছাতি এটা লওক আৰু কপাহী কাপোৰেৰে মূৰটো ঢাকিব লাগে হজম শক্তি সুস্থ কৰি ৰাখক পেটৰ বিকাৰক বহু ৰোগৰ মূল কাৰণ বুলি গণ্য কৰা হয় মাইগ্রেনটো তাৰ ভিতৰত অন্যতম স্বাস্থ্যসন্মত আৰু আঁহযুক্ত খাদ্য গ্ৰহণ কৰিবলৈ চেষ্টা কৰক আৰু তেলযুক্ত খাদ্য পৰিহাৰ কৰক কাৰণ এচিডিটি আৰু গেছৰ ফলত মাইগ্রেনৰ আশংকা বৃদ্ধি পাব পাৰে সিহে এইসমূহ উপায়ৰ জৰিয়তে মাইগ্রেনৰ পৰা হাত সাৰিব পাৰি ধন্যবাদ সবিশেষ জানিবৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল